হেল্ল' ফ্ৰেণ্ডছ, মই ঋতুমণি আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল নামনি অসমলৈ। আৰু আজি মই বনাব লৈছোঁ ডোচা। আৰু তাৰ কাৰণে আমাক লাগিব চাউল লৈছোঁ মই 200 গ্ৰাম, আৰু দালি মচুৰ দালি লৈছোঁ মই 1 কাপ, আৰু বুট দালি লৈছোঁ মই 1 কাপ, আৰু ইয়াতে মই যিটো মাটিমাহৰ দালি এয়া মই 2 কাপ দি দিছোঁ। আৰু গোটেইখিনি মিলাই পেলাই মোৰ চাউল আৰু দালি মিলাই পেলাই আধা কেজিৰ বেছি হ'ব, মানে 600 গ্ৰাম মান হ'ব। কাৰণ মই দালিটো অকণমান চাউলতকৈ বেছি ৰাখিছোঁ। আৰু সেয়া চাওক, গোটেই মিক্স কৰি দিছোঁ দালি, কাৰণ পোৱালীবিলাকে কি হয় দালি চালি খাবলৈ ভাল নাপায়। সেইকাৰণে এই ধৰণে যদি বনাই পেলাই খোৱা, সিহঁতে খাবও ভাল পায়, আৰু লগতে যিমানখিনি নিউট্ৰিশ্যন লাগে, যিমানখিনি ভাইটামিন লাগে গোটেইখিনি সিহঁতে পায়। সেইকাৰণে এই ধৰণে মই বনাইছোঁ। আৰু এয়া চাওক, এয়া মই ভালদৰে ধুই পেলাই গোটেই ৰাতিটো মই তিয়াই ৰাখিম। এয়া ধুই লৈছোঁ, আৰু এই ধৰণে অকণমান হেৰি কৰি পেলাই এনেকৈ দেখিছে নহয়। এয়া চাওক, মই ধুই ল'লোঁ, আৰু ইয়াতে এতিয়া মই 1 লিটাৰ পানী তিয়াই ৰাখিম গোটেই ৰাতিটো। আৰু মই এই তিয়াই ৰখা পানীখিনি পেলাই নিদিওঁ, এইখিনিৰ সৈতে মই পেষ্ট কৰিম মিক্সিত, মানে বেটাৰটো বনাই ল'ম। আৰু এয়া চাওক, মোৰ ডোচা বেটাৰখিনি ৰেডি হ'লে মাছালা ডোচা বনাবৰ কাৰণে মই এয়া লৈ লৈছোঁ পিঁয়াজ, এইটো এটাই লৈছোঁ, আৰু সৰু সৰুকৈ কাটি লৈ লৈছোঁ। আৰু এয়া লৈছোঁ গ্ৰীণ চিলি, আৰু এইটো 4-5টামান লৈছোঁ আৰু সৰুকৈ কাটি লৈছোঁ। আৰু এয়া লৈছোঁ মই পনীৰখিনি মই ঘৰতে বনাইছোঁ। আৰু এয়া হৈছে আলুখিনি বইল কৰি লৈছোঁ, আৰু এইখিনি মই মেছ কৰি ল'ম। আৰু এতিয়া মই ইয়াতে তেল দি দিছোঁ, এইখিনি গৰম হৈছে, আৰু মই ইয়াতে পিঁয়াজখিনি দি দিছোঁ। আৰু এয়া পিঁয়াজখিনি দি পেলাই অকণমান লৰাই দি দিছোঁ। আৰু ইয়াতে মই এতিয়া দি দিম নিমখ মই আগতীয়াকৈ দি দিছোঁ, সোনকালে পিঁয়াজখিনি বইল হৈ যাব। আৰু পিঁয়াজখিনি ৰঙচুৱা হৈছে, সেইকাৰণে মই ইয়াতে কেঁচা জলকীয়া দি দিছোঁ, আৰু এইখিনি দুবাৰমান লৰাই দি দিছোঁ। এতিয়া মই ইয়াতে দি দিম পনীৰ, আৰু পনীৰখিনি মই এইদৰে গুৰি কৰি পেলাই দি দিছোঁ। আৰু এইখিনি দি পেলাই মই অকণমান সময় ভাজি ল'ম। সেয়া চাওক, দেখিব পাৰিছে নহয়। আৰু আপোনালোকে বাৰু এনেকৈ বনাই খাইছেনে? আলু পনীৰ এনেকৈ মছলা বনাই পেলাই ডোচা। আৰু যদি খোৱা নাই এনেকৈ খাব, খুবেই টেষ্টি হয়, ভাল লাগে খাই পেলাই। ইয়াতে মই এতিয়া মেছ কৰি লোৱা আলুখিনি এড কৰিম, দেখিছে নহয়। আৰু এইখিনি দি পেলাই মই অকণমান সময় এই ধৰণে লৰাই দি দিছোঁ, অকণমান সময় ভাজি ল'ব লাগিব। আৰু মই ইয়াতে এতিয়া এড কৰিম মছলা। আৰু মছলা মই দি দিছোঁ জিৰা পাউডাৰ 1 চামুচ, ধনিয়া পাউডাৰ 1 চামুচ, আৰু হালধি দি দিছোঁ। আৰু লগতে মই এয়া ৰেড চিলি পাউডাৰ 1 চামুচ দি দিছোঁ। আৰু এইখিনি দি পেলাই মই ভালদৰে মিক্স কৰি দি দিম। এয়া চাওক, মিক্স হৈ গৈছে আমাৰ, আৰু মছলাখিনিও আমাৰ ৰেডি হৈছেহি। আৰু অকণমান সময় ভাজিব লাগিব, কাৰণ এইমাত্ৰ হালধি দিলোঁ যিহেতু মই। আৰু এয়া চাওক, আমাৰ মছলাখিনি ৰেডি হৈ গ'ল। এতিয়া মই দেখাইছোঁ আপোনালোকক কেনেকৈ মই মছলা ডোচা বনাওঁ। আৰু এই ধৰণে মই লৈ পেলাই এনেকৈ ঘূৰাই দি দিছোঁ ডোচা বেটাৰটো। এয়া চাওক, দেখিব পাৰিছে নহয় কিমান ধুনীয়াকৈ গোল হৈছে। আৰু ইয়াত মই এতিয়া দি দিম বাটাৰ আপোনালোকে নিদিলেও হ'ব, আৰু যদি দিয়ে খাবলৈ টেষ্টি হয়। আৰু চাওক, এয়া মই যিখিনি আলু পনীৰৰ মছলা বনাইছিলোঁ সেইখিনি ইয়াত দি দিছোঁ। এই ধৰণে অকণমান এনেকৈ পেলাই দিছোঁ। আৰু এয়া মই ইয়াতে এড কৰিম এতিয়া চীজ মই দি দিছোঁ অকণমান এই ধৰণে ৰুকি পেলাই।
আৰু এয়া চাওক আমাৰ ডোচা ৰেডি হৈছে। এয়া হৈ গ'ল। এই ধৰণে বনাই খাব আপোনালোকেও। আৰু মই এতিয়া আপোনালোকক দেখাই দিছোঁ এখন প্লেন ডোচা। এয়া চাওক। আৰু এইখন মই বনাইছোঁ মাইচুৰ কাৰণে, কাৰণ মাইচুৱে যিহেতু মই এইবিলাকত মছলাবিলাকত অকণমান জ্বলা দিছোঁ, তাই খাব নোৱাৰে, সেইকাৰণে এই ধৰণে মই প্লেন ডোচা বনালোঁ তাইৰ কাৰণে। আৰু ক্ৰিস্পি হৈছে আৰু দেখিছে নহয় কি ধুনীয়াকৈ উঠিছে। আৰু এয়া চাওক। ঠিক আছে তেতিয়াহ'লে আকৌ লগ পাম আন এটি ভিডিঅ'লৈ। আৰু আজিলৈকে ইমানেই। আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিছে, মানে মোৰ ৰেচিপিটো যদি ভাল লাগিছে, তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। আৰু আজিলৈকে ইমানেই। বাই বাই। আকৌ লগ পাম।